গুড মৰ্ণিং বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু সকলো ভালে কুশলে থকাটো সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ অকল ময়ে ভালে থাকিলে নহ'ব ময়ে ভাল খালে নহ'ব ময়ে ভাল পিন্ধিলে নহ'ব মোৰ লগতে আপোনালোক সকলো যাতে ভালে থাকক কাৰণ সকলোৰে ভাল খাবলৈ ভালত থাকিবলৈ ভালকৈ ভাল জেগা চাবলৈ সকলোৰে মন আছে গতিকে ভগৱানে সকলোৰে মনৰ আশা পূৰণ কৰক আৰু এতিয়া ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ সুন্দৰকৈ গা পা ধুলোঁ ধুই ধূপ বন্তি লগালোঁ আজি সেইটোকে দেওবাৰে আৰু মিষ্টাৰ বান্দৰ খেতি ফুৰিছেগৈ দেই মিষ্টাৰ আৰু মই আৰু ডিকু দেহা শুই আছে উঠা নাই আজি নুঠাওঁ মানে দেওবাৰ যেতিয়া স্কুলো বন্ধ সেইকাৰণে শুই থাকক বাৰু শুই আছে আৰু এতিয়া মই আপোনালোকক ৰাতিপুৱা ৰাতিপুৱা এটা খবৰ দিবলৈ ওলাইছোঁ আপোনালোকে ভুল এটা কাৰণেই নুবুজিব যে মায়েনো ৰাতিপুৱা ৰাতিপুৱাই কি খবৰটো দিলে কিন্তু এটা কথাৰ কাৰণে মই দিবলৈ ওলাইছোঁ এই খবৰটো আপোনালোক যাতে সতৰ্ক হওক আপোনালোকৰ সন্তানসকল যাতে আপোনালোকে সুন্দৰকৈ চকু দিব পাৰে সেইটোৰ উদ্দেশ্যৰে সেইটো মানসেৰেহে আজি মই আপোনালোকৰ ওচৰত এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ভিডিঅ' বুলি নহয় মোৰ মনত যোনখিনি কথা আপোনালোকৰ ওচৰত ক'বলগীয়া বুলি মই ভাবিছোঁ সেইখিনি কথাকেইটা আপোনালোকৰ ওচৰত ক'বলৈ ওলাইছোঁ প্ৰথমতে কথাটো ক'বলৈ ওলাইছোঁ প্ৰথম কথাটো হ'ল আজিকালি ল'ৰা ছোৱালীয়ে ইমান মোবাইলত ব্যস্ত হয়নে মানে কি হয় আমাৰ দিনতটো তেতিয়া আমি খেলা ধূলা দিনতটো বাৰু দিন লৈ পেলাই তেতিয়াতো নাই বাৰু সেইবিলাক আমি ৰেডিঅ' শুনো খালী দেওবাৰে আমাৰ গীতিমালিকা থাকে এইবিলাক বহুত কিবা কিবি আছিলে আৰু গোবৰ্ধন নাটক শুনো তেতিয়া ৰেডিঅ' আছিলে ৰেডিঅ'টোত আকৌ বেটেৰী কিনিবলৈও পইচা পাতি হাতত নাছিলে হয় মনত আছে আৰু মায়ে একদম জুইৰ কাষত বা ৰ'দত কাঢ়া ৰ'দ দিলে ৰ'দত বেটেৰীকেইটা ৰ'দত দিয়ে ৰ'দত দিয়ে বেটেৰীকেইটা তেতিয়া মানে অকণমান মাতটো ওলায় কাৰণ দেউতা চাকৰি সূত্ৰে বেলেগত থাকে যেতিয়া যুদ্ধ বিগ্ৰহৰ কথা বাতৰিটোৰ দ্বাৰাই মানে ৰেডিঅ'ৰ বাতৰিখিনি মানে পাই থাকে আৰু সেই ৰেডিঅ' বাতৰিটোৱে আমাৰ কাৰণে বহুত হেৰি আছিলে তেতিয়া কৈছোঁ আৰু কথাখিনি আৰু সেইদিন এতিয়া নাইকিয়া ৰেডিঅ'টো শুনাৰ লগে লগে যেতিয়া আমি কোনোবা এটা সময়ত ৰেডিঅ'টো শুনি থাকোঁ তেতিয়া মায়ে কয় থ বাতৰিটো শুনিবলৈ সময় লাগিব বাতৰিটো শুনিব লাগিব বেটেৰীটো খৰচ নকৰিবি তেনেকৈ কয় কিন্তু এতিয়া সেইখিনি দিন গ'ল সেইবিলাক সোণালী দিন এতিয়া আমাৰ এতিয়া নাই আৰু আমাৰ দিনতে আছিলে সেইবিলাক সোণালী দিন আছিলে আমাৰ কাৰণে কিন্তু এতিয়া কথাটো হৈছোঁ আজিকালি ল'ৰা ছোৱালীবিলাকৰ হাতত ল'ৰা ছোৱালী সকলো ল'ৰা ছোৱালীৰে হাতত বুলিয়ে ক'ব ক'লেও ভুল নহয় সকলো ল'ৰা ছোৱালী হাতত বুলি কলেও ভুল নহয় মোবাইল ফোনটো হাতত দি মাক ঘৰত মাক মাক সকলে কি কৰে কামত ব্যস্ত হৈ থাকে এতিয়া মই আপোনালোকক কবলৈ ওলাইছো মেইন কথাটো যে মাক মাক বিশেষকৈ দেউতাকৰ কথাটো বাৰু নকওঁ দেউতাক কামৰ ক্ষেত্ৰত দেউতাকৰ কথাটো বাৰু নকওঁ দেউতাক কামৰ সূত্ৰে যেতিয়া বাহিৰত থাকে মাকে কি কৰে ঘৰৰ কাম বনখিনি কৰিবলৈ হ'লে ল'ৰা ছোৱালীৰ হাতত মোবাইলটো এৰি দিয়ে আৰু সেই ল'ৰা ছোৱালীৰ হাতত যেতিয়া মোবাইলটো এৰি দিয়ে তেওঁলোকৰ চাবলৈ কিছু কিছুৱে চাই কিছু কিছু চাবলৈ সময় নাই যে মোবাইলটো লৈ ল'ৰা ছোৱালীয়ে কি চাই আছে কি খেলি আছে সেইখিনি চাবলৈ সময় নাই সেই সময় নথকাৰ ফলত ল'ৰাটো দিনক দিনে দিনক দিনে ল'ৰাটোৱেই হওক বা ছোৱালীজনীয়ে হওক ল'ৰা ল'ৰাজনীয়ে হওক বা ছোৱালীগৰাকীয়ে হওক দিনক দিনে দিনক দিনে কি হৈছে জানেনে মাইণ্ডটো মানে তেওঁৰ মগজটো মানে এনেকুৱা ফালে ঢাল খাই খাই ঢাল খাই খাই গৈ আছে মানে কি কৰিম কি কৰিম কি কৰিম যাৰ পৰিণতিত নেকি এনেকুৱা ঘটনা হৈছে এইটোৱেই নহয় আগতেও হৈছে ঘটনা কিন্তু এইটো আৰু ভয়াৱহ ঘটনা হৈছে যেনে ধৰক আজিকালি শ্বেয়াৰ মাৰ্কেটত বা আজিকালি গেমবিলাকত পইচা লগাই পেলাই গেম খেলে দেই আপোনালোকক কৈছোঁ তেনেকৈ পইচা লগাই পেলাই গেম খেলে আৰু সেই গেমত যেতিয়া হাৰে বেলেগৰ পৰাও উদ্ধাৰ ল'ব মানে ধাৰে ল'ব পাৰি পইচা বেলেগৰ পৰাও তেনেকৈ ধাৰে লৈ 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 গেমটো খেলি আছে খেলি আছে নাই এতিয়াও মানে পইচা পোৱাৰ আশাত আৰু বেলেগৰ পৰা তেনেকৈ ধাৰলৈ লৈ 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 লাষ্টত কি কৰিছে ঘৰত থকা মানে সা সম্পত্তি বেচিবলৈ আৰম্ভ কৰিছে ঘৰত থকা সা সম্পত্তি বেছি যাৰ পৰা পইচাবিলাক উদ্ধাৰ ধাৰলৈ লৈছে তেওঁলোককতো দিব লাগিব কাৰণ মাকে তেওঁ গেম খেলি থকাত সেইটোত মাকে চকুৱে নিদিয়ে ল'ৰাটোৱে কি কৰি আছে মোবাইলটো দি দিলে দি দিলে আৰু ল'ৰাটোৱে বা ছোৱালীগৰাকীয়ে ছোৱালীজনীয়ে কি কৰিছে সেইটো চাবলৈ সময় নাই শেষত কি কৰে তেনেকৈ বহুতৰ পৰা তেনেকৈ পইচাবিলাক ধাৰলৈ লৈ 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 লাষ্টত কি কৰে ঘৰত থকা মাকৰ সোণৰ বস্তুৱেই হওক হীৰা বস্তুৱেই হওক ধনীঘৰৰ ল'ৰা ছোৱালীৰ কথা কৈছোঁ সোণৰ বস্তুৱেই হওক কাঁহৰ কাঁহী বাতিয়ে হওক কিবা হওক বেছি পেলাই কি কৰে পইচা ধাৰলৈ দিবলৈ বাধ্য ধাৰলৈ মানে যাৰ পৰা লৈছে তেনেকৈ ধাৰলৈ দি দি লাষ্টত কি হ'ল পাঁচ লাখ টকা এটা তেওঁ সেই গেম খেলি খেলি পাঁচ লাখ টকা এতিয়া ধাৰ হৈ গ'ল এতিয়া পাঁচ লাখ টকাটো কেনেকৈ মাৰিব শেষত কি কৰিলে ল'ৰাটোৱে দেউতাক ঘৰত নথকা অৱস্থাত এই হিমাংশু বুলি কোৱা ল'ৰাটোৰ কথা কৈছোঁ দেউতাক ঘৰত নথকা অৱস্থাত আপোনালোকক দেখাম বাৰু মই দেউতাক ঘৰত নথকা অৱস্থাত মাকৰ মাকৰ ডিঙিটো চেপি মাকৰ ডিঙিটো চেপি মাকক মৃত্যুমুখত পেলাই দিলে আৰু মাকৰ নামত যিখিনি এল আই চি বীমা আছিলে সেই এল আই চি পইচাখিনি কি কৰিলে মাকৰ নামত থকা এল আই চিটো তেতিয়াহে পাব যেতিয়া মাক মৃত্যুমুখত হ'ব যেতিয়া মাক মৃত্যুমুখত পৰিব তেতিয়াহে পাব সেইকাৰণে কি কৰিলে মাকক ডিঙি চেপি হত্যা কৰিলে যেতিয়া দেউতাক কামৰ পৰা আহিছে তেতিয়া চাইছে দেখোন পুত্ৰও নাই মাকো নাই বাপেকৰ অকণ অকণ তেওঁৰ চান চলনত অকণমান অকণমান কিবা এটা ডাউট কৰিছিলে তাৰপিছত যেতিয়া ঘৰত নাই হুলস্থুল লগাওঁতে কৰোঁতে তেতিয়া কৈছে তাক বোলে এনেকৈ নদীৰ পাৰফালে যোৱা দেখিছোঁ তেতিয়া বিচাৰ খোচাৰ কৰি য'ত তেওঁ লুকাই আছিলে তাত পালেগৈ আৰু মাতৃক য'ত পেলাইছিলে সেয়াও পালেগৈ গতিকে মই আপোনালোকক এই কথাখিনি এটাৰ কাৰণে কৈছোঁ আমাৰ ইয়াৰে ঘটনা হয় এইটো আমাৰ ইয়াৰে হয় কিন্তু আমাৰ অসমতো এইবিলাক ঘটনা আজিকালি ইমানেই হ'বলৈ ধৰিছে নিজৰ চকুৰ আগতেই কিছুমান ঘটনা দেখি থাকোঁ নিজৰ চকুৰ আগতেই দেখি থাকোঁ কিন্তু আৰু সেইকাৰণে আপোনালোকক কৈছোঁ সেই চাওক মাতৃগৰাকীক মাৰিবলৈও তেওঁ সংকোচ কৰা নাই এই গেমটো খেলাৰ কাৰণে গতিকে সকলোখিনি তেওঁ স্বীকাৰ কৰিছে যে মোৰ পাঁচ লাখ টকা ধাৰ হ'ল মই গেমত পইচা লগাইছিলোঁ এনেকুৱা হ'ল তেনেকুৱা হ'ল সকলোখিনি তেনেকৈ কৈছে কিন্তু এতিয়াও মই কিছু কিছু অভিভাৱকক দেখোঁ দেখোঁ একদম চকুৰ আগতে দেখিছোঁ যে নিজৰ সন্তানক মোবাইলটো দিলে নহয় তেওঁ গুচি গ'ল এনেকুৱা এনেকুৱা মাতৃকো দেখিছোঁ মই মোবাইলটো দি থৈ আহিছোঁ নহয় তেওঁ ঘৰতে থাকিব মোবাইলটো পালে আৰু একো নালাগে তেওঁ একদম গোটেই চহৰখন ঘূৰি আহিব মোবাইলটো দি থৈ ল'ৰাটো ল'ৰা ছোৱালীটোক মোবাইলটো দি থৈ গুচি যাব আৰু ঘৰত মোবাইলটো দিলে বোলে তেওঁ একো আমনি নকৰে তাৰপিছত তেওঁ ধুনীয়াকৈ বজাৰ সমাৰ কৰি নগাঁও চহৰৰ পৰা আহি পেলাই ঘৰৰ পৰা আহি দেখিছোঁ মোৰ চকুৰ আগত উদাহৰণ গতিকে মই কৈছোঁ আপোনালোকে ল'ৰা ছোৱালীক মৃত্যুৰ মুখলৈ আপোনালোকে নিজেই ঠেলি দি গৈ আছে আপোনালোকে ল'ৰা ছোৱালীক বিপথে পৰিচালিত আপোনালোকৰ মোবাইল ফোনটোৰ কাৰণে আপোনাৰ ল'ৰা ছোৱালী ল'ৰাই হওক বা ছোৱালী হওক একদম বেয়া দিশত গৈ আছে আপোনালোকে মোবাইল দিয়ক মোবাইলটো দিয়া কথাত আমাক একো মানে মোৰ ক'বলগীয়া একো নাই কিন্তু মোবাইলটো যেতিয়া দিব আপোনালোকে মনে মনে চাব আপোনাৰ সন্তানে মোবাইলটোত কি কৰি আছে সেই ঘটনাটো হোৱাৰ উদ্দেশ্য বাৰে বাৰে মোবাইলটো কিনো কৰি আছে কিনো খেলি আছা চাওঁ ময়ো অকণমান চাওঁ দিয়াচোন যেতিয়া আপুনি তাত ব্যস্ত হ'ব যেতিয়া আপুনি তাৰ লগত বা তাইৰ লগত তেনেকৈ থাকিবলৈ ল'ব তেওঁলোকে মোবাইলটো লৈ থকা অৱস্থাত তেতিয়া সেইখিনিৰ পৰা অকণমান হ'লেও তেওঁ ভয় কৰিব মায়ে গম পাব এইটো মই নেখেলোঁ মায়ে গম পাব এইটো মই নেখেলোঁ গতিকে বহুত অভিভাৱকক দেখিছোঁ নিজৰ সন্তানে যেতিয়া মোবাইলটো লৈ থাকে বহুত বেছি বেছি একদম নেট পেক ভৰাই দিয়ে কিন্তু সেই সন্তানসকল ফাইভ ছিক্সত পঢ়াহে বহুতে ভালখিনি আৰ্জন কৰিছে সেইটোত ক'বলগীয়া একো নাই কিন্তু এশত মানে আশী শতাংশ ল'ৰা ছোৱালী মোবাইল ফোনৰ কাৰণে বেয়া হৈছে বুলি মই কওঁ আজি অলপতে মই গাঁওখনৰ নাম নকওঁ অলপতে এটা ল'ৰা ইমানেই বেয়া হৈ গৈছিলে তেওঁলোকৰ যিমানখিনি চাম তেওঁৰ লগৰ যিমানখিনি চামৰ ল'ৰা ছোৱালী সকলোকে তেওঁ বহুত বিপথে পৰিচালিত কৰিছিলে মোবাইল ফোনটো দেখুৱাই দেখুৱাই আৰু আপোনালোকক হয়তো নেদেখুৱা নক'লেও হয়তো আপোনালোকে বুজি পাব সেই চামটো গোটেই ল'ৰা ছোৱালীখিনিক মানে ইমানেই বেয়া কৰি পেলালে মানে বহুত কিবা কিবি মোবাইলত দেখাই থাকে সেই সেই ল'ৰা ছোৱালীসকলক কিন্তু সেই ল'ৰা ছোৱালীসকল এতিয়া মানে মাকক ক'বলৈ বাধ্য হ'ল যেতিয়া কিবা এটা হৈ গ'ল ঘটনা এটা তাৰপিছতে ল'ৰা ছোৱালীসকলে কি কৰে যে আমাকো এনেকুৱা কৰিছিলে নহয় আমাকো এনেকুৱা কৰিছিলে নহয় গতিকে চাওক আজি আমাৰ দিকু দাহা কথাই কৈছোঁ মই বেলেগৰ কথা ক'বলৈ নাজানোঁ আমাৰ দিকু দাহা এতিয়া ডাঙৰ হৈ আহিছে ক্লাছ নাইন পালেগৈ আৰু দিকুকো মই কওঁ দেহা মোবাইল নল'বা নলয় বাৰু তেনেকৈ মোবাইলটো চালেও মই চাই থাকোঁ ওচৰতে বহিয়ে থাকোঁ আপোনালোকে দেখেই মোবাইলটো লৈ থাকিলে খালী ইনষ্টাগ্ৰামত ফটো এখন আপলোড কৰে আৰু তেনেকেই মই চাই থাকোঁ কিন্তু গেম একদম নেখেলা হ'ল কৈছে ব'ব মই গেম নেখেলোঁ নহয় আপুনি মানা কৰাৰ পিছত মই গেম নেখেলোঁ কিন্তু তাৰ লগৰ বহুতেই খেলে বহুতেই খেলে সেইটো ফ্ৰী ফায়াৰ হওক কিবা হওক কিবা হওক তেনেকুৱা আজিকালি চেনেল খুলি লৈছে তেনেকৈ গেমৰ কিন্তু সেই গেমৰ চেনেলটো খুলি লোৱাৰ লগে লগে নিজৰ অভিভাৱকসকলে কি কৰে ইয়াৰ ইউটিউব চেনেল এটা আছে গেমৰ এটা চেনেল খুলিছে আমি ৰিচাৰ্ছ কৰি দিওঁ কিন্তু সেই গেমটো কিহৰ ভিত্তিত কেনেকৈ চলাই আছে কেনেকৈ পইচা তাত ক'ৰ পৰা পাইছে সেইখিনি অকণমান দৃষ্টিগোচৰ কৰিলে ভাল হয় নহ'বা আৰু অল আৰু নহ'লে বা আৰু ভয়ানক ভয়ানক ঘটনা হ'ব আৰু সেইকাৰণে আপোনালোকে সতৰ্ক হ'ব নিজৰ ল'ৰা ছোৱালীক যেতিয়া আপোনালোকে আৰু কণ কণ শিশুসকলক বিশেষকৈ যেতিয়া আপোনালোকে মোবাইল ফোনটো দিব তেতিয়ালৈকে তেতিয়া আপোনালোকে চাবচোন আপুনি মোবাইল ফোনটো দিলে সুন্দৰকৈ তেওঁলোক কাৰ্টুন চোৱাত ব্যস্ত হ'ল যদিহে আপুনি মাতে আপোনাক ঠেংকে মাৰে নে নামায়ে আঁতৰাই আঁতৰি যাবলৈ বা কানি কানি দিয়ে নে নিদিয়ে তাৰমানে তেওঁলোকে কি কৰে তেওঁলোকৰ সংগী নালাগে মোবাইলটোৱে সংগী পিছত কিন্তু আপোনালোক বহুত ডাঙৰ বিপদত পৰিব আৰু তেওঁলোকৰ মাইণ্ডটো কি হয় গ্ল' নহয় তেওঁলোকৰ মাইণ্ডটোত এটাই চাগে এইটো কাৰ্টুন চাই থাকিলে ল'ৰা ছোৱালী প্ৰথম কথা মাত নুফুটে কথা ক'বলৈ নিবিচাৰে কাৰ্টুনত যি কয় তেওঁলোকৰ সেইখিনিকে মনলৈ আহি থাকে আৰু মানে মগজৰ বিকাশটো ইমান নঘটে কাৰ্টুনটো চাই থাকিলে গতিকে বাহিৰা যিখিনি এতিয়া মই অসমীয়া ছোৱালীৰ ৰেখাৰ চাইছোঁ অসমীয়া ছোৱালীৰ ৰেখাৰ বহুত ভাল লাগে মই তেওঁক অনুকৰণ কৰিয়ে ভিডিঅ'সমূহ আগতে বনাইছিলোঁ এতিয়াও বনাই থাকোঁ তেওঁক অনুকৰণ বহুত কৰোঁ কিন্তু দেই তেওঁক অনুকৰণ কৰিয়ে মই ভিডিঅ'বিলাক বনাওঁ তেওঁ ইমান সুন্দৰ সুন্দৰ কুলফি ইমান ধুনীয়াকৈ তেওঁক একদম মানে মোবাইল ফোন নিদিয়ে মানে মোবাইলটো চাই থাকিলে মানে চাই থাকিব মানে বহুতখিনি তেওঁক চকু দিয়ে আৰু গতিকে আদৰ্শ আমাৰ কাৰণে অসমীয়া ছোৱালী ৰেখা বহুত সুন্দৰকৈ কুলফিক ডাঙৰ দীঘল কৰিছে মোবাইল ফোন একদম ল'বলৈ নিদিয়ে দেই সেইকাৰণে বহুত ভাল লাগে কুলফি বয়সৰে হ'ব তেনেকুৱা শিশুসকলক মোবাইল দি ঘণ্টাই ঘণ্টাই যেতিয়া থাকিব তেওঁলোকৰটো মগজৰ বিকাশ নগতে মানে বুদ্ধিটো নাহে এতিয়া ধৰক ল'ৰা ছোৱালীৰ লগত খেলি থাকিলে আপোনালোকক কৈছোঁ আৰু ল'ৰা ছোৱালীৰ লগত যেতিয়া খেলি থাকে ল'ৰা ছোৱালীৰ লগত খেলি থাকিলে তাক এইটো কৰোঁ ৰচোন তাক এইটো কৰোঁ ৰচোন বুধি এটা কিবা এটা হ'লো বুধি আহে কিন্তু কাৰ্টুনটো চাই থাকিলে তেওঁলোকে মনোৰঞ্জনটো বাঢ়ি তেওঁলোকৰ বিশেষকৈ একোৱে বিকাশ ঘটাব নোৱাৰে সেইকাৰণে কৈছোঁ আপোনালোকে এটা নিৰ্দিষ্ট সময়ত পাঁচ মিনিট দহ মিনিটৰ কাৰণে মোবাইলটো দিব কিন্তু ঘণ্টাই ঘণ্টাই আপোনালোকে নিজৰ সন্তানক আপোনালোকে নিজৰ সুখটোৰ কাৰণে তেনেকৈ মোবাইল নিদিব আৰু পিছলৈ যাতে ভয়ানক ঘটি নহয় আৰু পাছলৈ যাতে এনেকুৱা যিবিলাক ঘটনা শুনি আছো সেইবিলাক ঘটনা যাতে দ্বিতীয়বাৰ নহয় সেইকাৰণেহে মই এই কথাখিনি কলো বাকী ভিডিঅ' সুন্দৰ সুন্দৰ ভিডিঅ' লৈ মই আবেলি আহি আছো আকৌ আপোনালোকৰ মাজলৈ এতিয়া এই ভিডিঅ'টো ৰাতিপুৱা যিহেতুকে দেখিলোঁ সেইকাৰণে ভাবিছোঁ নাই মোৰ ভিৱাৰ্ছসকলক মই এইখিনি অকণমান হ'লেও সতৰ্ক কৰাবই লাগিব আৰু হিমাংশুক বৰ্তমান পুলিচে কৰায়ত্ব কৰিছে তেওঁ সকলোখিনি স্বীকাৰ কৰিছে পুলিচে কৰায়ত্ব কৰিলে তাৰ পাছৰখিনি বাৰু আপোনালোকক জনাম কি হয় কি নহয় আৰু আপোনালোকক হিমাংশুৰ ফটো দি দিছোঁ চাওক কেনেকুৱা এটা ল'ৰাই এনেকুৱা কাম কৰিব পাৰে বুলি আপোনালোকে সপোনতো ভাবিব নোৱাৰিব গতিকে এইখিনিকে ক'লো আহি আছো আবেলি আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই সকলো ভালে থাকে すいません。